মঙ্গল গ্রহত অক্সিজেন নাসার রোভারে অক্সিজেন তৈয়ার করেছে রঙা গ্রহ মঙ্গল কিন্তু কেনেকৈ আর কিমান অক্সিজেন তৈয়ার করা হয়েছে মঙ্গলর মাটিত আর লগতে এই অক্সিজেন কিহত কিহত কামত আহিব নমস্কার স্বাগতম জানাইছো এই বিশেষ খবরটো আপোনালোকৰ বাবে লৈ আহিছো মই গীতাশ্রী মহাকাশত অক্সিজেনৰ তৈয়ারি ভাবকচোন এটা কোনোবা বেলে এটা পৃথিৱীৰ বাহিৰে যদি কোনোবা বেলে গ্ৰহ এটা মানুহৰ বহতি কেতিয়াবা স্থাপন হয় এনেকুৱা বহু প্ৰসংগ বহু প্ৰশ্ন হয়তো বহুতৰে মনত আমাৰ কেতিয়াবা নহয় কেতিয়াবা হয়তো সৃষ্টি হৈছে কেতিয়াবা নহয় কেতিয়াবা হয়তো এনেকুৱা ধৰণৰ চিন্তা আমি কৰিছোঁ কিন্তু মানুহ যদি ক'ৰবাত ছাৰ্ভাইভ কৰিবলগীয়া হয় তেনেহ'লে আমাক লাগিব অক্সিজেন এতিয়া ডাঙৰ খবৰটো এয়া যে মঙ্গল গ্ৰহত অক্সিজেন সৃষ্টি কৰিব পৰা গৈছে অক্সিজেন উৎপন্ন কৰিব পৰা গৈছে আৰু সেয়া কৰিছে নাছাই যদিও বা নাছাৰ সেই ৰোভাৰখনক অক্সিজেন উৎপন্ন কৰিবলৈ অক্সিজেন তৈয়াৰ কৰিবলৈ সুদীৰ্ঘ দুবছৰৰ সময়ৰ প্ৰয়োজন হৈছিল কিন্তু ই এটা যুগান্তকাৰী অধ্যায় নহয় জানো কিয়নো মহাকাশত অক্সিজেন ভাবিলেই কিবা এটা বেলেগ ধৰণৰ কথা নহয় জানো আৰু জানেনে নাছাৰ বিজ্ঞানীয়ে এই ৰোভাৰখনে যিমান কাম কৰিব বুলি ভাবিছিল বা যিমান কেপাচিটি আছে বুলি ভাবিছিল এই অক্সিজেন তৈয়াৰৰ ক্ষেত্ৰত বিশেষকৈ তাতকৈ কেইবাগুণো বেছি আচলতে এই ৰোভাৰখনে কাম কৰি দেখুৱাইছে আৰু এই গোটেইখিনি কথা আপোনালোকক সবিস্তাৰে এই মুহূৰ্তত জনাবলৈ বিচাৰিছোঁ নাছাৰ এই ৰোভাৰখন হৈছে পাৰ্চিভিয়াৰেঞ্চ ৰোভাৰ মঙ্গলৰ শুকান মাটিত পৰীক্ষা নিৰীক্ষা কৰিছে এই ৰোভাৰখনে বিভিন্ন তথ্য পাতি সংগ্ৰহ কৰি আছে ক'ৰবাত জীৱনৰ সন্ধান পোৱা যাব পাৰে নেকি বা পূৰ্বতে মঙ্গল গ্ৰহটোত তাত কেতিয়াবা জীৱন তাত কেতিয়াবা জীৱনৰ সন্ধান আছিল নেকি জীৱন তাত আছিল নেকি কোনোবা প্ৰাণী আছিল নেকি এই ধৰণৰ যি কথা বতৰাবোৰ এই ধৰণৰ কিছু পৰীক্ষা নিৰীক্ষা এই ৰোভাৰখনে কৰি গৈছে মঙ্গলৰ বুকুত এই ৰোভাৰখনৰ অন্যতম যন্ত্ৰটোৱে হৈছে মক্সি MOXIE মক্সি হৈছে মাৰ্চ অক্সিজেন ইন চিটু ৰিচোৰ্চ ইউটিলাইজেশ্যন এক্সপেৰিমেণ্ট মক্সিয়ে নাছাৰ এই ৰোভাৰখনত থকা সেই বিশেষ ডিভাইচটোৱে নাছাৰ খুব পাতল যি বায়ুমণ্ডল সেই পাতল বায়ুমণ্ডলত আৰু সেয়া কাৰ্বন ডাইঅক্সাইডেৰে ভৰপূৰ সেই কাৰ্বন ডাইঅক্সাইডৰ পৰা সৃষ্টি কৰিছে অক্সিজেনৰ আৰু এনেকুৱা এটা সম্ভাৱনা প্ৰকট হৈ পৰিছে যে ভৱিষ্যতে আৰু ধৰক কেইবাবছৰৰ পিছত এনেকুৱা এটা দিন আহিবগৈ নেকি যে সেই মাৰ্চত বা মঙ্গল গ্ৰহত থকা অক্সিজেনখিনি আমি মানুহে উপযোগ আমি মানুহে ব্যৱহাৰ কৰিবলৈ পাৰিম বা মানুহৰ উপযোগী হৈ পৰিব 122 গ্ৰাম অক্সিজেন এই বিশেষ ৰোভাৰখনৰ এই বিশেষ যন্ত্ৰটোৱে মক্সিয়ে উৎপন্ন কৰিবলৈ বা তৈয়াৰ কৰিবলৈ সক্ষম হৈছে যিখিনি অক্সিজেন এটা সৰু কুকুৰৰ ক্ষেত্ৰত যদি আমি কওঁ তেনেহ'লে এটা সৰু কুকুৰে প্ৰায় 10 ঘণ্টা ইয়াত উশাহ নিশাহ ল'ব পাৰিব অৰ্থাৎ 10 ঘণ্টা এইখিনি পৰিমাণৰ 122 গ্ৰাম অক্সিজেনেৰে এই কুকুৰটো জীয়াই থাকিব পাৰিব মঙ্গলত হ'লেও নিশ্চয় এয়া 122 গ্ৰাম বুলি ক'লে একেবাৰে নিচেই কম পৰিমাণৰ কিন্তু জানেনে কম পৰিমাণ যদিও ই এটা যুগান্তকাৰী অধ্যায় ভৱিষ্যতে যদি কেতিয়াবা এই ধৰণে বৃহৎ পৰিমাণৰ বেছি পৰিমাণত যদি আমি এই টেকন'লজি ব্যৱহাৰ কৰি আচলতে মঙ্গলৰ দৰে গ্ৰহ এটা যদি আমি অক্সিজেন উৎপন্ন কৰিব পাৰোঁ তেনেহ'লে আজিৰ পৰা কিছু বছৰ পিছত গৈ ভৱিষ্যতৰ মহাকাশচাৰীয়ে হয়তো এই অক্সিজেনখিনি ব্যৱহাৰ কৰিব পাৰিব আৰু লগতে আৰু বহুখিনি হয়তো কামত আহিব বিশেষকৈ এই টেকন'লজি ভাবিয়ে চাওকচোন এবাৰ যে পৃথিৱীৰ পৰা লাখ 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 কিলোমিটাৰ আঁতৰত থকা এটা বেলেগ গ্ৰহ এটাত অক্সিজেন উৎপন্ন কৰিব পৰা গৈছে এই গোটেই কথাটোৱে খুব ৰিভলিউশ্যনাৰী বুলি কোৱা হৈছে আৰু নাছাই যিমানখিনি ভাবিছিল তাতকৈ ইতিমধ্যে কৈছোঁ যে বহু বেছি পৰিমাণৰ মক্সিয়ে এই যন্ত্ৰবিধে MOXIE মক্সি নামৰ যন্ত্ৰবিধে সেই ৰোভাৰখনৰ এই অক্সিজেন অধিক মাত্ৰাত উৎপন্ন কৰিবলৈ সক্ষম হৈছে 16 বাৰকৈ বিভিন্ন সময়ত বিভিন্ন এনভাইৰনমেণ্টেল কণ্ডিশ্যনছত এই যন্ত্ৰবিধে বা এই ডিভাইচটোৱে অক্সিজেন উৎপন্ন কৰিছে আৰু 16 বাৰলৈকে কৰি ইতিমধ্যে এই যি ৰোভাৰৰ কাম বা এই যি ডিভাইচৰ কাম ইতিমধ্যে এই মিছন সমাপ্ত হৈছে আৰু যিসকল বিজ্ঞানীয়ে এই বিশেষ যন্ত্ৰ এই বিশেষ ডিভাইচবিধ তেওঁলোকে সৃষ্টি কৰিছিলে মেছাচুচেটছ ইনষ্টিটিউট অফ টেকন'লজিৰ সেই বিজ্ঞানীসকলো এক প্ৰকাৰ তেওঁলোকেও হতবাক হৈ পৰিছে কিয়নো তেওঁলোকে কল্পনা কৰাতকৈ বা তেওঁলোকে এষ্টিমেট কৰাতকৈ এই যন্ত্ৰবিধে অধিক তেওঁলোকে ভবাতকৈও অধিক কাম কৰি দেখুৱাবলৈ সক্ষম হৈছে এই ৰোভাৰখনে পাৰ্চিভিয়াৰেঞ্চ ৰোভাৰে 2021 চনত মাৰ্চত অৱতৰণ কৰিছিলে মঙ্গল গ্ৰহত অৱতৰণ কৰিছিলে আৰু এই গোটেই যি অক্সিজেন উৎপন্ন কৰাৰ এই যি 122 গ্ৰামৰ কথা কৈছোঁ এয়া 98% পিউৰিটিৰ কথা দাবী কৰা হৈছে কাৰ্বন ডাইঅক্সাইডৰ পৰা এটা অক্সিজেন এটম পৃথক কৰি সেই এটমটোৰ জৰিয়তে আচলতে এটা বিশেষ এটা প্ৰচিজিয়ৰ ইয়াক কোৱা হৈছে এটা কমপ্লেক্স ইলেক্ট্ৰকেমিকেল প্ৰচিজিয়ৰৰ মাজেৰে এই মক্সি নামৰ যন্ত্ৰবিধে বা ডিভাইচবিধে অক্সিজেন উৎপন্ন কৰিছে
আৰু এই কাৰ্বন ডাইঅক্সাইড মার্সৰ বা মঙ্গল গ্ৰহৰ বায়ুমণ্ডলত প্ৰচুৰ পৰিমাণে আছে আৰু ই কেনেকৈ কাম আহিব পাৰে সেই প্ৰশ্ন যদি আপোনাৰ মনলৈ আহিছে তেনেহলে এই ধৰণে কোৱা হৈছে যে ভৱিষ্যতৰ যিসকল মহাকাশচাৰী হ'ব যিসকল ফিউচাৰ এষ্ট্ৰনটছ তেওঁলোকৰ বাবে তেওঁলোকে উশাহ নিশাহ ল'ব পৰা হয়তো এটা সময়ত গৈ এই পদ্ধতিৰ জৰিয়তে মঙ্গল গ্ৰহত অক্সিজেন উৎপন্ন কৰিব পৰা যাব পাৰে আৰু লগতে যদি ৰকেট প্ৰপেলেণ্টৰ কথা কওঁ তাতো আচলতে সহায়ক হ'ব পাৰে এই ধৰণে উৎপন্ন কৰা অক্সিজেন কিয়নো আৰু লগতে আৰু এটা কথা কোৱা হৈছে যে ইন্ধনৰ যিমান পৰিমাণ ইন্ধন ইয়াৰ পৰা লৈ যাব লাগিব তাতকৈ হয়তো কম পৰিমাণৰ ইন্ধন নিলেও হয়তো হ'ব যদিহে তেনেকুৱা এটা টেকন'লজি এটা সময়ত গৈ ওলাই গৈ যি টেকন'লজিয়ে বেছি পৰিমাণে সৰহ পৰিমাণে এই অক্সিজেন মঙ্গল গ্ৰহত উৎপন্ন কৰিবলৈ সক্ষম হয় আৰু হয়তো বিভিন্ন কামত ই হয়তো ব্যৱহাৰ কৰা হ'ব পাৰে কিন্তু জানেনে তাৰ বাবে হয়তো আমি কিছু বছৰৰ অন্ততঃ অপেক্ষা কৰিবই লাগিব এতিয়া বৰ্তমান যি মিছন নাছাই চলাইছিলে সেই মিছন সমাপ্ত হৈছে কিন্তু ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব পৰা যাব ভৱিষ্যতলৈকে ই কি হ'ব এই টেকন'লজিটো কেনেকৈ এটা বৃহৎ পৰিমাণৰ অক্সিজেন উৎপন্ন কৰিবৰ বাবে তাত খাপ খোৱাকৈ তেনেকুৱা এটা টেকন'লজি উদ্ভাৱন কৰা হ'ব বা যন্ত্ৰবিধ কিমান ডাঙৰ হ'ব সেইবোৰ আচলতে বহুখিনি পৰীক্ষা নিৰীক্ষা বহু জল্পনা কল্পনাৰ তাত কথা নিশ্চয়কৈ থাকিব কিন্তু আৰম্ভণিটো নিশ্চয় ক'ৰবাত হ'ব আৰু সেই আৰম্ভণি ইতিমধ্যে নাছাৰ এই ৰোভাৰখনে কৰি দেখুৱাইছে মঙ্গল গ্ৰহৰ বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাইঅক্সাইড লৈ তাৰ পৰা এটা এটা এটম অক্সিজেনৰ পৃথক কৰি অক্সিজেন সৃষ্টি কৰি এটা আলোড়নৰ সৃষ্টি কৰিছে গোটেই এই বিষয়টো এতিয়া সৰ্বত্ৰ বিজ্ঞানী মহলৰ মাজত বিশেষকৈ স্পেচ চাইণ্টিষ্টসকলৰ মাজত এতিয়া এটা চৰ্চাৰ বিষয় হৈ পৰিছে আৰু জানেনে ভাল খবৰটো এয়া যে মক্সি 2.0ৰ ওপৰত এতিয়া বিজ্ঞানী মহলে কাম কৰি আছে ইয়াৰ মূল লক্ষ্য এয়া হ'ব লিকুইড অক্সিজেন বা লিকুইডিফাই অক্সিজেন তৈয়াৰ কৰি ইয়াক কেনেকৈ ষ্ট'ৰ কৰিব পৰা যায় এই ধৰণৰ কিছু কথা বতৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰি থকা গৈছে এইখিনি আপোনালোকক ক'বলগীয়া আছিলে বিদায় লৈছোঁ নমস্কাৰ